দুটা সংবাদৰ হৈতে ষ্টুডিঅত মাপাপৰি হজাই নীলবাগানত হত্যাকাণ্ড শক্তি বিভাগৰ এগৰাকী কৰ্মচাৰীক নিখংখভাৱে হত্যা সোমবাৰে নিশা কৰ্তব্যৰত অৱস্থাত কৰ্মচাৰী গৰাকীক হত্যা কৰা হয় নিহত শক্তি বিভাগৰ কৰ্মচাৰীজন হৈছে নগাঁৱৰ পিংকুমণি খৈকিয়া সহকৰ্মী পিংকুমণিক নিখংখভাৱে হত্যা কৰা হয় বিশ্বখনিকৰ বিশ্বকৰ্মা পূজা ৰাজ্যজুৰি পোৱাৰে পৰা বিশ্বখনিকৰক আৰাধনাৰ আয়োজন উদ্যোগ ব্যৱসায়িক প্ৰতিষ্ঠানৰ লগতে প্ৰতিখন ঘৰতে আয়োজন কৰা হৈছে বিশ্বকৰ্মা পূজাৰ ঘৰে ঘৰে পোৱাই নিজৰ বাহন সা সামগ্ৰী ধুই বিশ্বকৰ্মা পূজাৰ আয়োজন কৰা হৈছে দেওবাৰে অনুষ্ঠিত এডিআৰ প্ৰশ্নকাকত ছচিয়েল মিডিয়াত ভাইৰেল পিডিএফ ফৰ্মেটত হুবহু প্ৰশ্নকাকত বিয়পি পৰিছে মোবাইলে মোবাইলে এই পৰ্যন্ত স্পষ্ট হোৱা নাই পৰীক্ষাৰ আগত নে পাছত হৈছিল প্ৰশ্নকাকত ভাইৰেল ইয়াৰি প্ৰশ্নকাকত ভাইৰেলৰ ঘটনাত এজনক গ্ৰেপ্তাৰ কৰা হৈছে ধেমাজিৰ সিমেন চাপৰিৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে লোকজনক ধেমাজিৰ সিমেন চাপৰি ৰূপেন্দ্ৰ নাথ একাডেমীৰ প্ৰধান শিক্ষক বিমল মুছাহাৰীক তলব কৰিছে আৰক্ষী আৰক্ষী জনোৱা অনুসৰি যে পৰীক্ষা কেন্দ্ৰত ৱাই ফাইৰ সহায়তে প্ৰশ্নকাকত ভাইৰেল কৰাৰ সন্দেহ প্ৰকাশ কৰা হৈছে এছ অ' পি মতে বন্ধ ৰাখিব লাগিছিল পৰীক্ষা কেন্দ্ৰৰ ৱাই ফাই ৰূপেন্দ্ৰ নাথ একাডেমীৰ ৱাই ফাই সেৱা বাহাল থকাৰ এতিয়া সন্দেহ প্ৰকাশ কৰা হৈছে ভাইৰেল হোৱা ভিডিঅ'ত দেখা গৈছে নেইল পলিচ থকা আঙুলি প্ৰশ্নকাকত লুটিয়াই থকা গৰাকী মহিলা হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে গুৱাহাটী মেগজিনত কৰ্মস্থলীৰ পৰা উভতা মহিলাক চোকা অস্ত্ৰৰে উপৰ্যুপৰি আক্ৰমণ স্বামী পলাতক আক্ৰমণকাৰীক ৰাইজে ধৰি গতালে আৰক্ষী সংকটজনক অৱস্থাত চিকিৎসাধীন আহত মহিলাগৰাকী হিং কাণ্ডৰ অভিযুক্ত তফজ্জুলৰ মৃত্যুক লৈ কঠোৰ গুৱাহাটী উচ্চ ন্যায়ালয় গোচৰৰ শুনানি গ্ৰহণ কৰি চৰকাৰক সকলো নথি দাখিলৰ নিৰ্দেশ দিছে ন্যায়ালয়ে 4 নৱেম্বৰৰ ভিতৰত চৰকাৰে আদালতত দিব লাগিব শপতনামা কচুতলী উচ্ছেদক লৈ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ মন্তব্য অসমখন কাশ্মীৰ হবলৈ দিয়া নহব খিলঞ্জীয়াৰ কবৰ ইয়াত খান্দিবলৈ দিয়া নহব বুলি মন্তব্য কৰে জয়ন্ত মল্ল বৰুৱাই কচুতলীৰ উচ্ছেদক লৈ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কয় যে ট্ৰাইবেল বেল্টৰ মাটিত ন্যায় প্ৰৱেশ কৰিবলৈ দিয়া নহব উচ্ছেদিত সপক্ষে মাত মতা বিৰোধী আৰু AIDFকো সমালোচনা কৰে মন্ত্ৰীগৰাকীয়ে AIDF বা বিৰোধীৰ বক্তব্যৰ পৰা ওলাই পৰে যে অসমত ন্যায়ৰ আগ্ৰাসন চলি আছে অসমত ন্যায়ৰ আগ্ৰাসন নচলিব বুলি হুংকাৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই গুৰিত চিলনী চোৰৰ সন্ত্ৰাস বেংকৰ পৰা ধন লৈ উভতা এজন ব্যক্তিৰ পৰা চিলনী চোৰে লুটি লৈ গ'ল 2,58,000 টকা ধুবুৰী এক্সিছ বেংকৰ পৰা ব্যক্তিগৰাকীয়ে আনিছিল ধনখিনি বাইকত অহা দুটা যুৱতীয়ে লুটি নিলে ধনখিনি চি চি কেমেৰাত আবদ্ধ হৈছে চুৰিকাণ্ডৰ দৃশ্য অনলাইন ট্ৰেডিং প্ৰসংগত তেজপুৰত মন্ত্ৰী পীযুষ হাজৰিকাই কয় যে চৰকাৰে কঠোৰ স্থিতি গ্ৰহণ কৰিছে 15 দিনৰ ভিতৰত CBIক অৰ্পণ কৰিছে বিষয়টো মই জনাত আমাৰ দলৰ কোনো লোক ইয়াত জড়িত নাই যদি কোনোবা জড়িত আছে তেন্তে তেওঁৰ বিৰুদ্ধেও একেই ব্যৱস্থা গ্ৰহণ কৰিব কিন্তু কংগ্ৰেছ দলৰহে লোক অনলাইন ট্ৰেডিঙত জড়িত থকা বুলি সংবাদ মাধ্যমৰ পৰা জানিব পাৰিছে এডিআৰ পৰীক্ষা কেন্দ্ৰত চেকিঙৰ নামত মহিলা আৰক্ষীৰ বিৰুদ্ধে নিৰ্যাতন চলোৱা অভিযোগ এগৰাকী যুৱতীৰ এডিআৰ পৰীক্ষাৰ প্ৰাৰ্থীগৰাকীয়ে সামাজিক মাধ্যমযোগে প্ৰকাশ কৰিলে নিজৰ ক্ষোভ নলবাৰী জিলাৰ বেলচৰস্থিত শ্বহীদ স্মৃতি ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ পৰীক্ষা কেন্দ্ৰত সংঘটিত হৈছে ঘটনাটো অভিযোগ অনুসৰি চেকিঙৰ নামত মহিলা আৰক্ষী জোৱানে শৰীৰৰ বিভিন্ন স্থানত হাত দিছিল যুৱতী প্ৰাৰ্থীগৰাকীয়ে উত্থাপন কৰিছিলে অভিযোগ ভৱিষ্যতে যাতে এনে নহয় তাৰ বাবে মুখ্যমন্ত্ৰীকো ব্যৱস্থা গ্ৰহণ কৰাৰ আহ্বান এডিআৰ পৰীক্ষাত সামাজিক মাধ্যমত অভিযোগ অনা যুৱতীগৰাকীৰ ঘৰত দেওবাৰে নিশা উপস্থিত হ'ল আৰক্ষীৰ এটা দল বেলচৰ আৰক্ষী আৰু নলবাৰী সদৰ আৰক্ষীৰ দল যুৱতীগৰাকীৰ ঘৰত উপস্থিত হৈ ঘটনাৰ বিষয়ে সোধা পোছা কৰে ইতিমধ্যে সমগ্ৰ অভিযোগক লৈ তদন্ত ঘোষণা কৰা হৈছে আৰক্ষী সঞ্চালক প্ৰধানৰ তদন্ত ঘোষণাৰ পাছতে DIG ইন্দ্ৰাণী বৰুৱাক এই সন্দৰ্ভত তদন্তৰ দায়িত্ব দিয়া হৈছে যুৱতীগৰাকীয়ে শ্লীলতা হানিৰ অভিযোগ অনাৰ পাছতে প্ৰাথমিক তথ্য সংগ্ৰহ কৰিছে নলবাৰী আৰক্ষীয়ে নলবাৰী কেইবাগৰাকীও যুৱতীয়ে সামাজিক মাধ্যমত আনিলে একে অভিযোগ ইফালে যুৱতীৰ অভিযোগক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বেলচৰস্থিত শ্বহীদ স্মৃতি ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ অধ্যক্ষ অমৰজ্যোতি শৰ্মাই ভিতৰত পৰীক্ষাৰ বাবে ব্যস্ত থকাৰ বাবে তেওঁ এই বিষয়ে জ্ঞাত নাছিল যুৱতীগৰাকীৰ এই অভিযোগৰ পিছতে আন এগৰাকী যুৱতীয়েও একে অভিযোগ দিয়ে যুৱতীগৰাকীৰ অভিযোগ যে তেনেকৈ চেকিং কৰিবলৈ অনুমতি দিয়া হৈছিল নেকি অনাগত পৰীক্ষাবিলাকতো মহিলাই কাপোৰ খুলি নিজৰ যোগ্যতাৰ প্ৰমাণ দিব লাগিব নেকি বুলি প্ৰশ্ন এডিআৰ পৰীক্ষাৰ প্ৰাৰ্থীগৰাকীৰ এই অভিযোগৰ পিছতে তদন্ত ঘোষণা কৰিলে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে নলবাৰী জিলা আয়ুক্তৰ লগতে DIGক তদন্তৰ নিৰ্দেশ আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে এডিআৰ পৰীক্ষাৰ নামত পৰীক্ষাৰ্থীক হাৰাশাস্তি কৰাৰ যুৱতীগৰাকীৰ অভিযোগৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আছুৰ সভাপতি উৎপল শৰ্মাই অসাধু উপায় ৰোধৰ নামত অসাধু স্পৰ্শও হ'ব নালাগে বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰা হৈছে দেওবাৰে এডিআৰ প্ৰথমটো পৰীক্ষাত তালাচীৰ নামত মহিলা কনিষ্টবলে যুৱতীৰ গোপন অংগত স্পৰ্শ কৰাৰ অভিযোগৰ পিছতে উদ্বিগ্ন হৈ পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বিষয়টো চিন্তনীয়ভাৱে ঘটনা সন্দৰ্ভত DGPৰ সৈতে কথা পাতি সমগ্ৰ ঘটনাটো তদন্ত কৰিবলৈ নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰীয়ে
এডিআরি পরীক্ষা গৈ দুগৰাকী যুৱতী পাৰ্টিয়ে কৰা অভিযোগৰ পিছতে তৎপৰ হৈ পৰিছে মুখ্যমন্ত্ৰী মহিলা পাৰ্টিক তালাচী কৰিবলৈ গঠন কৰা হ'ব এছঅপি পৰৱৰ্তী পৰীক্ষাৰ পূৰ্বে তৈয়াৰ কৰা হ'ব এছঅপি ইপিনে মহিলাৰ তালাচী বিতৰ্কৰ মাজতে আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙে এগৰাকী মহিলা পৰীক্ষাৰ্থী অন্তৰ্বাসৰ তলত নকল লুকায়নৰ অভিযোগেৰে লক্ষীমপুৰ থানাত গোচৰ ৰুজু হোৱাৰ কথাও প্ৰকাশ কৰিছে ইফালে শিলচৰৰ এটা এডিআৰি পৰীক্ষা কেন্দ্ৰত বহু মহিলা পৰীক্ষাৰ্থী হাৰাশাস্তিৰ অভিযোগ তুলিছে তালাচীৰ নামত তেওঁলোকৰ দুপাত্তা লৈ যোৱা মহিলা পৰীক্ষাৰ্থীসকলৰ দুপাত্তা খুলি থৈ যাবলৈ বাধ্য কৰিছিল নিৰাপত্তাৰক্ষীয়ে শিলচৰ কলেজিয়েট বিদ্যালয়ত থকা পৰীক্ষা কেন্দ্ৰত সংঘটিত হৈছে এই ঘটনাটো এডিআৰি তালাচীৰ নামত উঠা অভিযোগ সন্দৰ্ভত নলবাৰী আৰক্ষীক স্মাৰক পত্ৰ প্ৰদান কৰিছে নলবাৰী জিলা কংগ্ৰেছে নলবাৰী আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত স্মাৰক পত্ৰ প্ৰদান কৰে জিলা কংগ্ৰেছৰ বিষয়ববীয়াসকলে এডিআরি তালাচীৰ নামত হোৱা অনৈতিক কাৰ্যকলাপৰ বাবে চৰকাৰক তীব্ৰ সমালোচনা অসম জাতীয় পৰিষদৰ মহিলাৰ ক্ষেত্ৰত হোৱা এই ঘটনাক লৈ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দ্বাৰা তদন্তৰ দাবী ৰাজনৈতিক দলটোৰ মিয়া বিতৰ্কৰ জুইত পুনৰ ঘিউ ঢালিছে এ আই ডি এফ বিধায়ক আশৰাফুল হুছেইনে এবাৰ মিয়াক লৈ বিতৰ্কিত মন্তব্য কৰিছে এ আই ডি এফৰ বিধায়ক আশৰাফুল হুছেইনে উজনিৰ পৰা মিয়া শ্ৰমিকক খেদাক লৈ পুনৰ বিতৰ্কিত মন্তব্য আশৰাফুলৰ মিয়াক তামোল পাণ দি মাতিলেহে উজনিলৈ যাব বুলি মন্তব্য কৰে আশৰাফুলে মিয়া শ্ৰমিকক গামোচা পিন্ধাই সন্মান সহকাৰে মাতিব লাগিব উজনিৰ মানুহে তেতিয়া উজনিলৈ মিয়া শ্ৰমিক যাব বুলি কয় বিধায়ক আশৰাফুলে লগতে শৃংখলচলীয়াক এজন বিশৃংখল মানুহ বুলি কয় ইফালে কংগ্ৰেছৰ ভুলৰ বাবে ৰাজ্যত উচ্ছেদ হৈছে বুলিও মন্তব্য কৰে এ আই ডি এফৰ বিধায়ক আশৰাফুল হুছেইনে আশৰাফুল হুছেইনে কৰা মন্তব্যৰ প্ৰত্যুত্তৰ দিয়ে শৃংখলচলীয়াই উজনিত মিয়াক কেনেকৈ আদৰিব শৃংখলচলীয়াই বাৰে বাৰে খিলঞ্জীয়াক জোকাই নল'ব আমাক দিয়া চেলেঞ্জ আমি গ্ৰহণ কৰিছোঁ মিয়া নোহোৱাকৈ উজনিত সকলো কাম ঠিকেই চলি আছে বুলি মন্তব্য শৃংখলচলীয়াই এইখন মিয়াই সৃষ্টি কৰা অসম নহয় উজনি অসমত মিয়া মুছলমানৰ প্ৰয়োজন নাই বুলি মন্তব্য কৰে ট্ৰাই আহোম যুৱ পৰিষদৰ অসমৰ সভাপতি বিজয় ৰাজকোঁৱৰে উজনিত গামোচা আৰু তামোলৰ বঁটাৰে মিয়া মানুহক আদৰিবলৈ বিধায়ক আশৰাফুল হুছেইনে আহ্বান জনোৱাৰ পাছতে এই প্ৰতিক্ৰিয়া সলনি হ'ল প্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ গোচৰৰ তদন্তকাৰী বিষয়া সাধাৰণ এ এছ আইৰ পৰিৱৰ্তে এজন শীৰ্ষ বিষয়াক গোচৰৰ তদন্তৰ দায়িত্ব দিয়া হৈছে এ চি পি অমিত মাহাতক দীপাংকৰ বৰ্মনৰ গোচৰৰ তদন্তৰ দায়িত্ব দিয়া হৈছে পূৰ্বে তদন্তৰ দায়িত্বত আছিল প্ৰশিক্ষণপ্ৰাপ্ত এ এছ আই বিশাল দাস জডিং প্ৰবঞ্চক বিশাল ফুকন আৰু চুমি বৰাৰ বিৰুদ্ধে চাৰিটাকৈ গোচৰ ৰুজু কৰা হৈছে চাৰি ভুক্তভোগীয়ে পৃথকে পৃথকে গোচৰ তৰিছে লাখ লাখ টকা আত্মসাত কৰাৰ অভিযোগ প্ৰবঞ্চক বিশালৰ বিৰুদ্ধে এজাহাৰত অভিজিৎ চান্দ আৰু মানৱেন্দ্ৰ সিং নামৰ লোক দুজনৰ নাম উল্লেখ আছে ডিব্ৰুগড় আৰক্ষীয়ে জেৰা কৰাৰ সময়ত সহযোগ কৰা নাই চুমি বৰাই আৰক্ষীয়ে প্ৰশ্ন সুধিলে তেওঁ ঘনে ঘনে কান্দে মঙলবাৰে শেষ হ'ব চুমি বৰাৰ আৰক্ষীৰ জিম্মাৰ ম্যাদ এম চি এইচত স্বাস্থ্য পৰীক্ষা কৰা হয় চুমিৰ তাৰ্কিক আৰু অম্লান বৰাক দেওবাৰে নিশা নিয়মীয়া স্বাস্থ্য পৰীক্ষা কৰালে তিনিও অভিযুক্তৰ স্বাস্থ্য পৰীক্ষাৰ অন্তত পুনৰ ডিব্ৰুগড়ৰ সদৰ থানালৈ নিয়া হয় তিনিওকে মঙলবাৰৰ দিনটো বিশাল ফুকনৰ গোচৰৰ এক লক্ষণীয় দিন মঙলবাৰে দ্বিতীয়বাৰলৈ ন্যায়ালয়ত হাজিৰ কৰোৱা হ'ব চাৰি অভিযুক্তক বিশালৰ অনলাইন ট্ৰেডিং স্কেম গোচৰত বৰ্তমানলৈকে গ্ৰেপ্তাৰ হোৱা বিশাল ফুকন চুমি বৰা তাৰ্কিক বৰাৰ লগতে অম্লান বৰাক হাজিৰ কৰোৱা হ'ব আদালতত মঙলবাৰে আৰক্ষীৰ জিম্মাৰ ম্যাদ উকলিব চুমি তাৰ্কিক আৰু অম্লানৰ 7 ছেপ্টেম্বৰত জেললৈ প্ৰেৰণ কৰা হৈছিল বিশাল ফুকনক লক্ষণীয়ভাৱে মঙলবাৰে চাৰি অভিযুক্তৰ একেটা দিনতে ন্যায়ালয়ত শুনানি হ'ব পোহৰলৈ আহিছে ডি বি ষ্টক ব্ৰকিঙৰ স্বত্বাধিকাৰী পলাতক মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ এটা ভিডিঅ' অত্যাধুনিক কাৰ্যালয়ত বহি টকা গণনা কৰি থকাৰ ভিডিঅ' ভাইৰেল হৈছে কাৰ্যালয়ৰ টেবুল চকীত ডমে ডমে পৰি আছে টকাৰ বান্দেল বাক্সাৰ 100 কোটি টকীয়া ট্ৰেডিং কেলেংকাৰী সন্দৰ্ভত মুছলপুৰ আৰক্ষী থানাত 18 গৰাকী বিনিয়োগকাৰীয়ে এজাহাৰ দাখিল কৰিছে ইতিমধ্যে এই বৃহৎ কেলেংকাৰী মূল অভিযুক্ত দীপাংকৰ ভট্ট মাইনৱ ব্ৰহ্ম সুমিত ব্ৰহ্মণ আৰু জ্যোতিষ্মান শৰ্মাক গ্ৰেপ্তাৰ কৰি তদন্ত অব্যাহত ৰখা হৈছে মানকাছৰ ভাৰত বাংলাদেশ সীমান্তত 5 জন বাংলাদেশী নাগৰিকক আটক কৰা হৈছে 3 মহিলাসহ 2 যুৱকে মেঘালয়ৰ ডালু অঞ্চলৰ আন্তঃৰাষ্ট্ৰীয় সীমান্তৰে ভাৰতত প্ৰৱেশ কৰিছে বাংলাদেশী কেইজনক মানকাছৰ আৰক্ষীয়ে আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে দুধনৈত মহায়েকৰ কামনাৰ বলি হ'ল ভাগিনী 50 ঊৰ্ধৰ দীপক দাস নামৰ লোকজনে যৌন আতিশাৰ্য চলালে এগৰাকী 14 বছৰীয়া কিশোৰী এই সন্দৰ্ভত পৰিয়ালৰ লোকে আৰক্ষী থানাত এজাহাৰ দাখিল কৰাৰ পাছতে অভিযুক্ত পলায়ন কৰিছে আলফা স্বাধীনৰ জড়িত সন্দেহত 2জনক গ্ৰেপ্তাৰ আৰক্ষীয়ে পশ্চিম গুৱাহাটীৰ পৰা গ্ৰেপ্তাৰ কৰিছে 2জনক আৰক্ষীৰ জালত অসীম অধিকাৰী আৰু জেমছ ৰংপি সম্প্ৰতি পাণবজাৰ আৰক্ষী থানাত 2কে ৰখা হৈছে গুৱাহাটীত বোমা সংস্থাপনৰ তথ্য পাইছে ধৃত 2ৰ বিৰুদ্ধে মৰিগাঁৱৰ মৈৰাবাৰীত ড্ৰাগছ আসক্ত চোৰৰ সন্ত্ৰাসত বাহত মৈৰাবাৰী আৰক্ষীৰ নাকৰ তলেদি নিজেও সংঘটিত হৈছে চুৰিকাণ্ডৰ ঘটনা ড্ৰাগছ আসক্ত চোৰে চুৰিকাণ্ড সংঘটিত কৰি চুৰি সামগ্ৰী বিক্ৰী কৰি আহিছে ড্ৰাগছ সৰবৰাহকাৰী কুখ্যাত চোৰ চুকুৰালীয়ে এই কথা স্বীকাৰ কৰাৰ পিছতো গুৰুত্ব নাই মৈৰাবাৰী আৰক্ষীৰ দেওবাৰে চুকুৰৰ সহযোগী মুস্তাফা আহমেদ নামৰ আনটো চোৰক ৰাইজে ধৰি
গতাই দিছিল মৈৰাবাৰী আৰক্ষী এতিয়া পলাতক ড্ৰাগছ আসক্ত সুৰৰ গেংটোৰ মাষ্টাৰমাইণ্ড সুৰগাজী বলিয়াবৰতে পাহত আছে গৰু সুৰৰ কণ্ট্ৰাক্ট নিশা হলে গৰু সুৰে গোহালিৰ পৰা লৈ যায় গৰু দেওবাৰে নিশাও চতিয়ালত সুৰে গোহালি উদং কৰি লৈ গল পাঁচটাকৈ গোধন চতিয়ালত ৰুদ্ৰ শইকীয়াৰ ঘৰৰ পৰা তিনিটা গৰু চুৰি কৰিলে সুৰে বলিয়াবৰ চতিয়ালৰ প্ৰতিভা শইকীয়া নামৰ মহিলাগৰাকীৰ ঘৰৰ পৰাও দুটা গৰু চুৰি কৰে গৰু চুৰে গৰু চুৰৰ কণ্ট্ৰাক্ট ৰোধ কৰিবলৈ প্ৰশাসনক আহ্বান স্থানীয় ৰাইজৰ অঞ্চলটোত নিতৌ গৰু চুৰ হোৱাত এতিয়া চিন্তিত হৈ পৰিছে গোপালকসকল কামপুৰত চুৰৰ উপদ্ৰৱ কামপুৰ বজাৰত নিশা হলে তাণ্ডৱ সৃষ্টি কৰে চুৰে চি চি টিভি কেমেৰাত আবদ্ধ চুৰৰ চুৰি কাৰ্য কামপুৰ আৰক্ষী থানাৰ পৰা প্ৰায় 400 মিটাৰ নিলগত থকা এখন ৱাইন শ্বপ আৰু এখন গেলামালৰ দোকানত সংঘটিত হৈছে চুৰিকাণ্ড মহানগৰীৰ বশিষ্ঠৰ পৰা চুৰি ট্ৰেভেলাৰ বাহন নাগালেণ্ডৰ কহিমাত উদ্ধাৰ হৈছে এই বাহনখনৰ চুৰিত অভিযুক্ত বিকাশ দাসক গ্ৰেপ্তাৰ কৰা হৈছে 13 ছেপ্টেম্বৰত বশিষ্ঠৰ পৰা চুৰি হৈছিল বাহনখন এই সন্দৰ্ভত বশিষ্ঠ থানাত গোচৰ ৰুজু হোৱাৰ পাছতে আৰক্ষীয়ে অভিযান চলাই উদ্ধাৰ কৰে চুৰি বাহনখন আজাৰা আৰক্ষীৰ অভিযানত কেকু সাপ সৰবৰাহকাৰী পিতৃপুত্ৰক গ্ৰেপ্তাৰ কৰা হৈছে তিনিডাল মৃত কেকু সাপসহ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আজাৰা দক্ষিণ মিৰ্জাপুৰৰ শ্বাহিদ আলী আৰু পুত্ৰ আৰমান আলী দুই পিতৃপুত্ৰ বকুৰ পৰা আনিছিল কেকু সাপকেইটা পাছত আজাৰা আৰক্ষীয়ে এই সন্দৰ্ভত পশ্চিম সংমণ্ডলৰ ৰাণী বন বিভাগৰ লোকক অৱগত কৰে দেওবাৰে নিশাই ৰাণী বন বিভাগৰ লোক আজাৰা আৰক্ষীৰ থানাত উপস্থিত হৈ মৃত কেকু সাপকেইডাল চমজি লোৱাৰ লগতে দুই সৰবৰাহকাৰীকো নিজৰ জিম্মাত লয় নগাঁৱৰ চামগুৰিত অবৈধভাৱে তেলৰ বেহা চলোৱা দুজনক আটক কৰা হৈছে আমনিত একাধিক ট্ৰাকৰ পৰা আহৰণ কৰা তেল অবৈধভাৱে মজুত কৰি বিক্ৰী কৰাৰ অভিযোগত সঞ্জয় আৰু ৰোচন নামৰ দুজন লোকক আটক কৰিছে আৰক্ষীয়ে নিশা আৰক্ষীয়ে এখন বলেৰ' পিকআপ আৰু মিনি ট্ৰাকৰ পৰা প্ৰায় 80 লিটাৰ তেল জব্দ কৰে ৰাজ্যত নতুন নতুন কৌশলেৰে প্ৰবঞ্চকে মেলিছে প্ৰবঞ্চনাৰ জাল সৰুপথাৰত ভুৱা আৰক্ষী পৰিদৰ্শকে লুটিলে নগদ 7 লাখ টকা চুপাৰী বিক্ৰীৰ প্ৰতিশ্ৰুতিৰে প্ৰবঞ্চক ইণ্টাজ খানে নগাঁও জিলাৰ চুপাৰী ব্যৱসায়ী ৰহমত আলী আৰু ৰাবানা আলমক প্ৰবঞ্চনা কৰিলে কৰিমগঞ্জৰ পেটেল নগৰ বৃহৎ পৰিমাণৰ 1,20,000 ইয়াবা টেবলেট জব্দ নাৰ্কটিক্স বিভাগে অভিযান চলাই জব্দ কৰে লক্ষাধিক টকা মূল্যৰ নিচাযুক্ত টেবলেটখিনি জি এছ টিৰ জালত 48খনকৈ গুটখা ভৰ্তি ট্ৰাক শনিবাৰ আৰু দেওবাৰে জি এছ টি বিভাগে জব্দ কৰে ট্ৰাককেইখন ৰেলযোগে দিল্লীৰ পৰা সৰবৰাহ কৰা হৈছিলে বৃহৎ পৰিমাণৰ অবৈধ গুটখাখিনি প্ৰয়োজনীয় নথি পত্ৰ অবিহনে সৰবৰাহ হৈছিল বৃহৎ পৰিমাণৰ গুটখাখিনি আৰক্ষীৰ আতিশয্যাত যুৱকে আত্মহত্যা কৰাৰ গুৰুতৰ অভিযোগ তামোলপুৰ আৰক্ষী থানাৰ অন্তৰ্গত নাগৰিজুলী আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া আৰু হাৰিয়ানাৰ দুই আৰক্ষীৰ ওপৰত এজাহাৰ দাখিল ভুক্তভোগীৰ পৰিয়ালৰ তামোলপুৰ জিলাৰ ইকৰাবিল গাঁৱৰ ৰতন দাসৰ আত্মীয়ই হাৰিয়ানাৰ পৰা পলুৱাই আনিছিল এগৰাকী নাবালিকাক নাবালিকাক পলুৱাই অনাৰ অভিযোগৰ ভিত্তিত 13 ছেপ্টেম্বৰত হাৰিয়ানা আৰক্ষী আৰু তামোলপুৰ আৰক্ষীয়ে ৰতন দাসৰ ঘৰত প্ৰৱেশ সোধা পোছা কৰে 14 ছেপ্টেম্বৰত ৰতন দাসৰ কনিষ্ঠ পুত্ৰ মানিক দাসক নাগৰিজুলী আৰক্ষী চকীলৈ নি হাৰাশাস্তি কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে আৰক্ষী চকীৰ পৰা নিশা পৰিয়ালৰ লোকে মানিক দাসক নিজৰ ঘৰলৈ জামিনত লৈ আহে যদিও পুৱা পুনৰ আৰক্ষী চকীত হাজিৰ হ'বলৈ কৈছিল ইফালে নিশাই মানিকে বাছি ল'লে আত্মহননৰ পথ কাছাৰৰ লাইলাপুৰত ভি ডি পি কৰ্মী এগৰাকী অষ্টম শ্ৰেণীৰ ছাত্ৰীক ধৰ্ষণৰ চেষ্টা চলোৱাৰ অভিযোগ ধৰ্ষণৰ চেষ্টা চলোৱা ভি ডি পি কৰ্মী মায়াজুল আলী লস্কৰৰ বিৰুদ্ধে ছাত্ৰীগৰাকীৰ পিতৃয়ে আৰক্ষী থানাত গোচৰ ৰুজু কৰে শিলচৰৰ সোণাই ৰোডৰ কাষ্টম কোৱাৰ্টাৰত এজন যুৱকৰ মৃতদেহ উদ্ধাৰ মৃত যুৱকজনৰ নাম কুটি দাস স্থানীয় ৰাইজে সোণাই ৰোডৰ কাষ্টম কোৱাৰ্টাৰত যুৱকজনক মৃতদেহ পৰি থকা অৱস্থাত উদ্ধাৰ কৰে পাছত আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰি মনোনীত পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে ৰহাৰ পৰা কেৰালালৈ কৰ্মসংস্থাপন বিচাৰি যোৱা যুৱক কেৰালাত নিৰুদ্দেশ হৈছে ৰহাৰ দীঘলীয়াটিৰ জহুৰুল ইছলামৰ নামৰ যুৱকজনে ঘৰৰ আৰ্থিক দুৰৱস্থাৰ বাবে কাম কৰিবৰ বাবে 7 ছেপ্টেম্বৰত কেৰালালৈ গৈছিল কিন্তু 10 ছেপ্টেম্বৰত কেৰালা পোৱাৰ পাছৰে পৰা জহুৰুলৰ কোনো খবৰ লাভ কৰা নাই পৰিয়ালটো মৰিগাঁৱৰ পথ দুৰ্ঘটনাত আহত যুৱক চিকিৎসকৰ চিকিৎসাধীন অৱস্থাতে মৃত্যু হৈছে চাবুকধৰা ৰাজ্যিক চিকিৎসালয়ৰ কৰ্মৰত আছিল ডাক্তৰ শুভজিত বৰা নামৰ চিকিৎসকগৰাকী ডাক্তৰ শুভজিতৰ ঘৰ মৰিগাঁৱৰ বৰঙাপাৰী কৰ্মস্থলীৰ পৰা ঘৰলৈ আহি থকাৰ পথতে এক দুৰ্ঘটনাত পতিত হৈ মৃত্যু হয় স্মাৰ্ট মিটাৰ আৰু অনলাইন ট্ৰেডিঙৰ প্ৰসংগক লৈ কংগ্ৰেছে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে মহানগৰ জিলা কংগ্ৰেছ কমিটিৰ বিদ্যুগত সাব্যস্ত কৰা হয় প্ৰতিবাদ প্ৰতিবাদত অংশ লৈ বিৰোধী দলপতি দেৱব্ৰত শইকীয়া মহিলা কংগ্ৰেছৰ সভানেত্ৰী মীৰা বৰঠাকুৰকে ধৰি কেইবাগৰাকীও কংগ্ৰেছ নেতৃত্ব চৰাইদেউ জিলাৰ সদৰ সোণাৰীত চৰাইদেউ ঐক্যমঞ্চৰ বিদ্যুগত গণসমাৱেশ 21টা জাতি জনগোষ্ঠীয় সংগঠনে খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষা আৰু স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে সমাৱেশৰ আয়োজন কৰে বিজেপিৰ দিনত চিণ্ডিকেট বাঢ়ি যোৱা বুলি গৌৰৱ গগৈয়ে কৰা মন্তব্যক লৈ বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে কংগ্ৰেছ এতিয়া দিশহাৰা হৈছে আৰু হীনমান্যতাত ভুগি ক'ত কি কয় তাৰ হিচাপ নোহোৱা হৈছে বুলি ক'লে বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীয়ে আদিবাসীক জনজাতিকৰণৰ মৰ্যাদা প্ৰদানৰ পক্ষত অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী ঢেকিয়াজুলিৰ ঐতিহাসিক আদিবাসী শান্তি চুক্তিৰ দুবছৰীয়া বৰ্ষপূৰ্তি অনুষ্ঠানত অংশ লৈ অসমৰ আদিবাসীসকল জনজাতিকৰণ হোৱাটো বিচাৰোঁ বুলি ক'লে বিধানসভাৰ অধ্যক্ষগৰাকীয়ে
বিগত 12 দিনে বন্ধ হৈ আছে মাজুলী জোৰহাট সংযোগী দলং নিৰ্মাণৰ কাম যাৰ বাবে মাজুলীৰ বিধায়ক ভুবন গামী সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ পত্ৰ প্ৰেৰণ কৰিছে ইয়াৰ লগতে দলঙৰ নিৰ্মাণ কাৰ্য বন্ধ হৈ থকা সন্দৰ্ভত মন্ত্ৰী নীতিন গাডকাৰীক অৱগত কৰিছে বিধায়কগৰাকীয়ে ক্ৰমাৎ শান্ত হৈছে সোনাপুৰৰ কচুতলীৰ পৰিৱেশ সোমবাৰে উকলিব অবৈধ বেদখলকাৰী প্ৰশাসনে বান্ধি দিয়া জাননী প্ৰশাসনৰ জাননীৰ পিছতে এতিয়া নিজৰ ঘৰখন ভাঙি অন্য ঠাইলৈ ঢাপলি মেলিছে বেদখলকাৰীয়ে সৰু বৰ গাড়ীৰে নিজৰ সা সামগ্ৰী পোহনীয়া জীৱ জন্তুলৈ অন্য স্থানলৈ ঢাপলি মেলিছে বহু পৰিয়ালে পলাকবাৰী সমষ্টিৰ তাৰাপতিত চৰকাৰৰ বিৰুদ্ধে গাঁওবাসীয়ে সাব্যস্ত কৰিলে প্ৰতিবাদ খেতি প্ৰধান অঞ্চলটো জি এম ডিৰ অধীনত অন্তৰ্ভুক্ত কৰি ছেটেলাইট চিটি নিৰ্মাণৰ বাবে চৰকাৰে লোৱা সিদ্ধান্তৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে গাঁওবাসীয়ে স্মাৰ্ট মিটাৰ প্ৰত্যাহাৰৰ দাবীত কলিয়াবৰত আচাৰ উত্তাল প্ৰতিবাদ সদৌ অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ কলিয়াবৰ শাখা সমিতিয়ে কলিয়াবৰ বৈদ্যুতিক উপসংমণ্ডলৰ প্ৰবন্ধকৰ কাৰ্যালয়ত সোমবাৰে প্ৰতিবাদ সাব্যস্ত কৰে নগাঁৱৰ চামগুৰিত পুনৰ স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা হয় চামগুৰিৰ বিভিন্ন দল সংগঠনে চামগুৰি পুৰণি গুদাম বৰহমপুৰ নাগৰিক সভাৰ উদ্যোগত বৈদ্যুতিক উপসংমণ্ডলৰ কাৰ্যালয় ঘেৰাও কৰি প্ৰতিবাদ সাব্যস্ত কৰে ঢেকিয়াজুলিৰ বিদ্যুৎ সংমণ্ডলৰ আচাৰ উত্তাল প্ৰতিবাদ ঢেকিয়াজুলি শাখা সমিতি আচ্ছা আৰু বৰচলা শাখা সমিতি আচ্ছাৰ উদ্যোগত বিদ্যুৎ বিভাগৰ স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰা হয় সোণাৰীৰ স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ চৰাইদেউ জিলাৰ জাতি জনগোষ্ঠীয় সংগঠনৰ উমৈহতীয়া মঞ্চ আৰু চৰাইদেউ ঐক্য মঞ্চে বিদ্যুৎ বিভাগৰ কাৰ্যালয় ঘেৰাও কৰি প্ৰতিবাদ সাব্যস্ত কৰে অন্ত পৰিল ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ 72 ঘণ্টীয়া অনশন স্মাৰ্ট মিটাৰ ব্যৱস্থা বন্ধ কৰাৰ দাবীত অনশনত বহিছিল ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ সদস্যসকল সোমবাৰে পুৱা অনশনকাৰীসকলে ভংগ কৰে অনশন লামডিঙৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথত আবদ্ধ হৈ পৰিছিল প্ৰায় 5 শতাধিক 12-চকীয়া বাহন এডিআৰ পৰীক্ষাৰ বাবে 13 ছেপ্টেম্বৰৰ পৰা 15 ছেপ্টেম্বৰলৈকে ডিমা হাছাও জিলাত 12-চকীয়া বাহনৰ প্ৰৱেশ নিষিদ্ধ কৰাৰ ফলতে বহিৰাজ্যৰ পৰা অহা 12-চকীয়া বাহন লামডিঙৰ ৰাষ্ট্ৰীয় ঘাইপথত আবদ্ধ হৈ পৰে বঙাইগাঁও জিলাৰ উদুবি গাঁও পঞ্চায়তৰ অন্তৰ্গত সুতুৰিমুখ গাঁৱত হঠাৎ লাগিল হোৱা দোৱা গাঁওখনৰ কিছু লোকৰ আধাৰ কাৰ্ড বাঁহ গছৰ তলৰ গাঁতৰ পানীত উদ্ধাৰ হোৱাক লৈ চাঞ্চল্যৰ সৃষ্টি হয় ৰাইজৰ খণ্ডে কিছু আধাৰ কাৰ্ড উদ্ধাৰ হৈছে যদিও পানীত ডুব গৈছে হহকাৰ কোনে কি কাৰণত আধাৰ কাৰ্ডসমূহ নষ্ট কৰিলে সেয়াও ৰহস্যৰ আৱৰ্তন সুতুৰিমুখ গাঁওখনৰ প্ৰাক্তন পঞ্চায়ত সদস্যই আধাৰ কাৰ্ডসমূহ পেলাই দিয়াৰ অভিযোগ ইতিমধ্যে গাঁওবাসীয়ে আৰক্ষীৰ কাষ চাপিছে বৰপেটা চহৰৰ নহাটীৰ পৰা দহাটীলৈ যোৱা পথৰ কাষৰ নলা নিৰ্মাণত ব্যাপক দুৰ্নীতি নামমাত্ৰ চিমেণ্ট ব্যৱহাৰ কৰি বালি আৰু শিলেৰে উপঠিকাদাৰে নলা নিৰ্মাণৰ অভিযোগ ফলত নিৰ্মাণৰ পাছতে নলাবোৰ ভাঙি পৰা আশংকাত ৰাইজে বন্ধ কৰি দিলে নলা নিৰ্মাণৰ কাম লোক নিৰ্মাণ বিভাগে প্ৰায় 3 কোটি টকা ব্যয় সাপেক্ষে চি বৈশ্য নামৰ ঠিকাদাৰজনক অৰ্পণ কৰিছিল নলা নিৰ্মাণৰ দায়িত্ব কিন্তু ঠিকাদাৰজনে ধুবুৰীৰ ফুলচান্দ আলী নামৰ লোকজনক নলাটো নিৰ্মাণ কৰিবলৈ চাপ ঠিকা দিছিল বগাহাটীত পৰিণত লখিমপুৰ জলজীৱন আঁচনিৰ কাম লখিমপুৰৰ আমতলা যোৰহাটৰ পানী যোগান আঁচনিৰ কাম বিগত 1.5 বছৰেও সম্পূৰ্ণ নকৰিলে ঠিকাদাৰ কমল কুমাৰ মোদীয়ে যাৰ বাবে এই আঁচনিৰ পৰা আজিলৈকে খোৱা পানী লাভ নকৰিলে অঞ্চলটো ৰাইজ কলিয়াবৰত এতিয়াও বন বিভাগৰ জালত পৰা নাই বনৰজা ঘনে ঘনে চুং সলনি কৰিছে বনৰজাই 3 দিন ধৰি অন্তৰ্ধান বনৰজা বিগত 3 দিনে কামাখ্যা গাঁও সোণাৰী গাঁও কলিয়াবৰ চাহ বাগিচাত বন বিভাগে প্ৰত্যক্ষ কৰা নাই এটাও ঠিকাপতীয়া বাঘ বনৰজাৰ গতিবিধি নিৰীক্ষণৰ বাবে স্থাপন কৰা 9টাকৈ ছেন্সৰ কেমেৰাৰ স্থান সঘনাই সলনি কৰিছে যদিও কেমেৰাটো আবদ্ধ হোৱা নাই বাঘৰ গতিবিধি কামাখ্যা গাঁৱত স্থাপন কৰা পিঞ্জৰা 6 দিনে বনৰজা বন্দীও নহ'ল বন বিভাগে দিনে নিশাই নিয়মিত টহলৰ ব্যৱস্থা কৰিছে বাঘৰ বিচৰণস্থলীত বনৰজাৰ ভয়ত এতিয়া বিদ্যালয় এৰিবলগীয়া হৈছে কলিয়াবৰ নাম কামাখ্যা প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী বাঘৰ মুক্ত বিচৰণৰ বাবে অভিভাৱকেও বিদ্যালয়লৈ নপঠোৱা হৈছে শিশু সোমবাৰৰ দিনটোত বিদ্যালয়খনত উপস্থিত আছে কেৱল 22 গৰাকী ছাত্ৰ ছাত্ৰী 11 ছেপ্টেম্বৰত বিদ্যালয় চলি থকাৰ সময়তে বিদ্যালয় চৌহদৰ কাষেৰে পাৰ হৈ গৈছিল এটা প্ৰকাণ্ড ঠিকিয়াপতীয়া বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীয়ে বাঘৰ বিচৰণ প্ৰত্যক্ষ কৰিছিল এই ঘটনাৰ পাছৰে পৰা ছাত্ৰ ছাত্ৰীৰ উপস্থিতি হ্ৰাস পাইছিল মৰণি তথলৈ গ'ল কৃষকৰ হাড় ভঙা পৰিশ্ৰম বন্যহস্তীয়ে খাই দহিলং কৰিলে সেউজীয়া ধাননি পথাৰ গিবন অভয়াৰণ্যৰ পৰা দেওবাৰে নিশা খাদ্যৰ সন্ধানত ওলাই অহা বন্যহস্তীৰ জাকে মৰিয়নীৰ ন কছাৰী তিৰোৱাল ভেটা পথাৰত উপদ্ৰৱ চলায় আজু বিধানসভা সমষ্টিৰ অন্তৰ্গত হীৰাজনী বুল্লুত সংযোগী পথৰ দুৰৱস্থা হীৰাজনী গাঁৱৰ অঞ্চলটো পথ চোৱাৰ বৃহৎ অংশ বছৰৰ ছমাহে পানী ভৰি থকাৰ ফলত এই অঞ্চলটোলৈ এতিয়া নহা হৈছে আন ঠাইৰ লোক পথটোৰ মেৰামতিৰ ক্ষেত্ৰত জনপ্ৰতিনিধিয়ে গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ গোৱালপাৰাৰ জলেশ্বৰত ভয়ংকৰ অগ্নিকাণ্ড জুইত সম্পূৰ্ণৰূপে ভস্মীকৃত দুখনকৈ যাত্ৰীবাহী বাছ ভয়াৱহ অগ্নিকাণ্ডৰ পৰা কথমপি ৰক্ষা পৰিল কেইবাখনো দোকান দেওবাৰে নিশা জলেশ্বৰ বজাৰৰ বাছ আস্থানত ৰখাই থোৱা বাছৰ পৰা এই অগ্নিকাণ্ডৰ সূত্ৰপাত হয়
কাজিৰঙা পৰ্যটনৰ নৱতম সংযোজন দুই অক্টোবৰৰ পৰা কাজিৰঙাত পৰ্যটকৰ বাবে মুকলি হ'ব আকৰ্ষণীয় ভিণ্টেজ কাৰ চাফাৰী জিপ চাফাৰী হাতী চাফাৰী নাও চাফাৰী কৰাৰ পাছত এটা পৰ্যটকে লাভ কৰিব এসময়ৰ আভিজাত্য আবেগস্বৰূপ ভিণ্টেজ কাৰত ছাইট চিন কৰাৰ বিশেষ মাদকতা গুৱাহাটীৰ অভিযন্তা পিকলু ডেকাৰ একক প্ৰচেষ্টাত কাজিৰঙাত আগন্তুক পৰ্যটন বৰ্ষৰ আৰম্ভণিতে আৰম্ভ হ'ব ভিণ্টেজ কাৰৰ এই যাত্ৰা ইতিমধ্যে কাজিৰঙাৰ গেলেকীত বৰ্তমান যুদ্ধকালীন প্ৰস্তুতিৰে নিৰ্মাণ কৰা হৈছে ভিণ্টেজ কাৰৰ শ্ব'ৰুম কেদাৰনাথলৈ চাইকেল চলাই জামুগুৰিহাটৰ দুই যুৱকৰ যাত্ৰা আৰম্ভ বিশ্ব শান্তিৰ কামনা আৰু পৰিৱেশ সংৰক্ষণৰ উদ্দেশ্যেৰে চাইকেলেৰে প্ৰায় 2400 কিলোমিটাৰ দূৰত্বত কেদাৰনাথলৈ যাত্ৰা আৰম্ভ কৰিছে জামুগুৰিহাটৰ 2 নং বৰদিকৰাৰ মিৰিগাঁও লীলা তামাং আৰু শংকৰ তামাং নামৰ দুই যুৱকে জটিল ৰোগত আক্ৰান্ত ৰঙিয়াৰ 1 নং হাছঙৰ আৰ্থিকভাৱে দুৰ্বল এগৰাকী কিশোৰ দিনে নিশাই পৰ্যাপ্ত চিকিৎসাৰ অভাৱত জীৱন মৃত্যুৰে যুঁজিছে নয়ন জ্যোতি দাস নামৰ কিশোৰজনে আৰ্থিকভাৱে দুৰ্বল পৰিয়ালটোৱে কিশোৰজনৰ চিকিৎসাৰ বাবে পৰ্যাপ্ত চিকিৎসা কৰিব পৰা নাই বাক্সাৰ ভাৰত ভূটান সীমান্তত বন সুৰক্ষাত বৰ্তি এজাক যুৱক যুৱতী হাতী মানুহৰ সংখ্যা ৰোধৰ লগতে গছপুলি ৰোপণেৰে চিৰসেউজ কৰি ৰাখিছে ভাৰত ভূটান সীমান্তৱৰ্তী অঞ্চল ইতিমধ্যে স্বেচ্ছাসেৱী সংগঠনৰ তৎপৰতাত ৰোপণ কৰা হৈছে কেইবা লক্ষাধিক গছপুলি জাগিৰোদ আৰক্ষী থানাৰ অন্তৰ্গত বৃহত্তৰ ডুঙাবৰী অঞ্চলত দিনক দিনে বৃদ্ধি পাইছে ড্ৰাগছ মদ ভাং জোৱা আদিৰ পৰিসৰ এই অসামাজিক কাৰ্যকলাপ বন্ধ কৰাৰ দাবীত বৃহত্তৰ ডুঙাবৰী আঞ্চলিক নাগৰিক সমিতিৰ উদ্যোগত ড্ৰাগছ মদ ভাং আৰু তীৰৰ বিৰুদ্ধে উলিওৱা হৈছে সমতল ৰঙাপাৰা সমষ্টিৰ ঘোঁৰামাৰি তৃতীয় বাৰ্ষিক প্ৰয়াত ৰাজেন বৰঠাকুৰ পৌৰাণিক ফুটবল প্ৰতিযোগিতাৰ শুভাৰম্ভণি ৰঙাপাৰা সমষ্টিৰ ভিত্তিত অনুষ্ঠিত হৈছে এই ফুটবল প্ৰতিযোগিতা এইবাৰ 22টাকৈ দলে অংশগ্ৰহণ কৰিছে 18 ছেপ্টেম্বৰৰ পৰা তেজপুৰৰ পল' গ্ৰাউণ্ডত আৰম্ভ হ'ব ৰাজেন বৰঠাকুৰ পুৰণি তেজপুৰ চেলেঞ্জ কাপ ফুটবল প্ৰতিযোগিতা এই ফুটবল প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব দিল্লী মণিপুৰ মেঘালয়ৰ লগতে ৰাজ্যৰ আগশাৰী ফুটবল দলৰ মুঠ 11টা দলে মহানগৰীৰ গড়চুকস্থিত এছ বি অ' স্কুলত অনুষ্ঠিত হৈছে চি বি এছ ই ক্লাষ্টাৰ 1 ভলীবল টুৰ্ণামেণ্ট 12 ছেপ্টেম্বৰৰ পৰা 3টা শাখাৰ উভয় পক্ষতে অনুষ্ঠিত হৈছে ভলীবল প্ৰতিযোগিতা গুৱাহাটীকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ 38খন বিদ্যালয়ৰ 540জন ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে দ্বিতীয়বাৰৰ বাবে ডনাল্ড ট্ৰাম্পক হত্যাৰ চেষ্টা ফ্লৰিডাৰ ৱেষ্ট পাম বীচত গল্ফ খেলি থকা ট্ৰাম্পলে একে ছিৰিজৰ ৰাইফলেৰে গুলিওৱাৰ চেষ্টা ড্ৰুবিতৰ এফ বি আই গ্ৰেপ্তাৰ কৰিছে ড্ৰুবিতটোক ট্ৰাম্প এতিয়া সুৰক্ষিত বুলি প্ৰকাশ আমেৰিকাৰ নিৰাপত্তা তথা তদন্তকাৰী সংস্থাটোৰ 17 ছেপ্টেম্বৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপজাতি আৰু সেই উপলক্ষে তামিলনাডুৰ এগৰাকী স্কুলীয়া ছাত্ৰীৰ অভিনৱ প্ৰচেষ্টা 12 ঘণ্টাতে শস্য আৰু মচুৰ দাইলেৰে প্ৰধানমন্ত্ৰী মোদীৰ প্ৰতিকৃতি তৈয়াৰ কৰিছে প্ৰেছিডেণ্ট শ্বেকিনা নামৰ ছাত্ৰীগৰাকীয়ে নৰেন্দ্ৰ মোদীৰ উপজা দিনৰ পূৰ্বে গুজৰাটৰ চুৰাটত দেখিবলৈ পোৱা গ'ল অভিনৱ ডিছকাউণ্ট অটো ৰিক্সা দোকান আৰু শ্বপিং মলসমূহত 17 ছেপ্টেম্বৰত মোদীৰ উপজা দিন উপলক্ষে বিশেষ ৰেহাই দিয়া পোষ্টাৰ দেখিবলৈ পোৱা গৈছে সলনি হ'ব বন্দে ভাৰত এক্সপ্ৰেছৰ নাম এতিয়াৰ পৰা নতুন নাম হ'ব নমো ভাৰত ৰেপিড ৰেল News18 আৰম্ভ কৰিছে শি শক্তি শীৰ্ষক এক বিশেষ অভিযান ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে News18 আৰম্ভ কৰা এই শি শক্তি অনুষ্ঠানক ভূয়সী প্ৰশংসা কৰাৰ লগতে দেশবাসীলৈ শুভেচ্ছা জ্ঞাপন কৰিছে সোমবাৰে আহমেদাবাদৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিলে মেট্ৰ ৰেলৰ প্ৰজেক্ট আহমেদাবাদ মেট্ৰ ৰেল প্ৰকল্প উদ্বোধনৰ পাছত গুজৰাটৰ ৰাজ্যপাল আচাৰ্য দেৱব্ৰত আৰু মুখ্যমন্ত্ৰী ভূপেন্দ্ৰ পেটেলৰ সৈতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মেট্ৰ ৰেলত যাত্ৰা কৰে ইয়াৰ সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ আৰে ভাই।